হেল্ল' ভিউৰ্ছ আজি আপোনালোকক মই দেখুৱাম ঘৰত ডালিম গছ কেনেকৈ লগাব আৰু ডালিম গছত কেনেকৈ যতন কৰিব লাগে সেই বিষয়ে আমি অলপ আলোচনা কৰিম আপোনালোকক মই দেখুৱাইছোঁ যে এটা ডালিম গছ আমি লগাইছোঁ এই ডালিম গছত এইটো গছত কেইটামান ডালিম আহিছে আৰু বহুতে কৈ গর ডালিম গছ লগালে ডালিম মিঠা নহয় তেনেকুৱা নহয় লগাইছোঁ এতিয়া ডালিম এটা খালে বহুত মিঠা লাগেছে মানে কেইটামান পদ্ধতি আছে সেই পদ্ধতিৰ ভিতৰত যদি আপনি যায় ডালিমটো মিঠা লাগিব আমি যি পদ্ধতি কৰি লগালোঁ তো ডালিমটো বহুত মিঠা হৈছে টেঙা নালাগে বহুতে কয় নাই ডালিম বৰত লগালে টেঙা লাগে আমি তেনেকুৱা নহয় আজি আমি যিটো চালোঁ ত' বহুত ধুনীয়া হৈছে বস্তু ধুনীয়া হৈছে আৰু ডালিম কেইটামান আহিছে প্ৰথমবাৰ আহিছেতো সেইকাৰণে বেছি অহা নাই এই আঠ দহটামান আহিছে আঠ দহটামান ডালিম আহিছে তাৰপিছত ডালিমৰ ছাইজটো বহুত ডাঙৰ ডাঙৰ ডালিম আহিছে এই গছজোপা আমি গড়ৰ চুকত দি লগাইছোঁ আৰু গড়ৰ চুকত লগালে আৰু বেছি ভাল হয় ডালিম গছ ডালিম গছৰ যেনেকুৱা মই লগালোঁ চাওক একদম গড়ৰ চুক সন্মুখতে গড়ৰ সন্মুখতে লগাই আমি অলপ যতন কৰি দিলোঁ ডালিম গছটো সতোককৈ হৈ গ'ল আৰু এই ডালিম গছটো আপোনাৰ কেনেকুৱা যতন কৰিব লাগে মই সেই বিষয়ত অলপ কৈ আছোঁ যে ডালিম গছটোৰ যেতিয়া আপোনালোকে লগাব তেতিয়া আপোনালোকে অলপ গড়ৰ চৌকতি লগাওক বা য'তে লগাওক ডালিম গছটোৰ যাতে গুৰিত পানী জমা হৈ নাথাকে তেনেকুৱা এটা ঠাইত লগাব লাগে আৰু এই ডালিম গছটোৰ গুৰিত আপোনালোকে পাৰে যদি শিলগুটি অলপ দি দিব শিলগুটি আমি যেনেকৈ দি দিছোঁ বহুত শিলগুটি দি দিলোঁ আমি ডালিম গছটো লগাই কেইদিনমান পাছতকৈ শিলগুটি অলপ দি দিলোঁ আপোনালোকে তেনেকৈ দিব আৰু যদি আপোনালোকে শিলগুটিটো বেছিকৈ দিয়ে ডালিমটো বহুত মিঠা হয় সেইকাৰণে আপোনালোকক দিয়ক আৰু ডালিম গছত যেতিয়া আপোনালোকৰ হেৰি আহিব ফুল আহিব এই ফুল অহাৰ সময়ত আপোনালোকে ঔষধ অলপ দি দিব লাগিব আমি ঔষধ দিছিলোঁ কিন্তু পাছত কেইটামান আকৌ হেৰি কৰিছে কিবা পোক মাকৰা নষ্ট কৰি দিলে এই দুতিনিটামান অলপ নষ্ট হৈছে আৰু বাকীখিনি চব ঠিকেই আছে আমি ঔষধ মানে দিলেও মানে এতিয়া বাহিৰা কালটো এতিয়া বাহিৰা কালত বৰষুণ পৰি থাকে আৰু সেই বৰষুণ পৰি মানে ঔষধটো মানে দিয়াৰ লগে লগে বৰষুণ পৰি গ'লে এইটো নষ্ট হৈ যায় এইটো কাম নকৰে সেইকাৰণে ইমানখিনি ভাল হোৱা নাই বন্ধুসকল ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰি দিব